Welcome dear students. আজি মই তোমালোকৰ My Childhood নামৰ পাঠটিৰ অসমীয়া আলোচনা আগবঢ়াম। তেনেহলে পাঠটি লৈ আগবাঢ়িছো। My Childhood. Can you think of any scientist who have also been statesman? তোমালোকে যিকোনো এগৰাকী সাইন্টিষ্টৰ কথা ভাবিব পাৰানে যিগৰাকী ৰাষ্ট্ৰনায়ক আছিল? APJ Abdul Kalam, whose projects in space, defense and nuclear technology guided India into the 21st century, became our 11th president in 2002. APJ Abdul Kalam, যাৰ প্ৰকল্পসমূহে মহাকাশ প্ৰতিৰক্ষা আৰু পাৰমাণৱিক প্ৰযুক্তিত ভাৰতক 21st centuryলৈ আগবঢ়াই নিছিল, তেওঁ 2002 চনত আমাৰ দেশৰ একাদশ ৰাষ্ট্ৰপতি হৈছিল। In his autobiography, Wings of Fire, he speaks of his childhood. তেওঁৰ আত্মজীৱনী Wings of Fireত তেওঁ নিজৰ ল'ৰালিকালৰ বিষয়ে লিখিছিল আৰু এই পাঠটি তেওঁৰ আত্মজীৱনীৰ পৰাই লোৱা হৈছে। I was born into a middle class Tamil family. মই এটা মধ্যবিত্তীয় তামিল ফেমিলিত জন্মগ্ৰহণ কৰিছিলো। In the island town of Rameswaram, ৰামেশ্বৰমৰ দ্বীপ চহৰখনত in the erstwhile Madras state, পূৰ্বৰ মাদ্ৰাজ ৰাজ্যৰ, অৰ্থাৎ মই পূৰ্বৰ মাদ্ৰাজ ৰাজ্যৰ ৰামেশ্বৰমৰ এখন দ্বীপ চহৰত এটা মধ্যবিত্তীয় তামিল ফেমিলিত জন্মগ্ৰহণ কৰিছিলো। My father Zainaluddin had neither much formal education nor much wealth. মোৰ দেউতা জয়নালাব্দিনৰ বৰ বেছি আনুষ্ঠানিক শিক্ষাও নাছিল আৰু তেওঁৰ বেছি সা-সম্পদো নাছিল। Despite these disadvantages মানে হৈছে অসুবিধা। Despite these disadvantages, এই অসুবিধাবোৰ থকা সত্ত্বেও, he possessed great innate wisdom and a true generosity of spirit. Possessed মানে হৈছে অধিকাৰী হৈছিল, innate মানে হৈছে জন্মগতভাৱে, wisdom মানে হৈছে জ্ঞান বা প্ৰজ্ঞা, আৰু generosity মানে হৈছে উদাৰতা। Despite these disadvantages, এই অসুবিধাবোৰ থকা সত্ত্বেও, he possessed great innate wisdom and a true generosity. তেওঁ জন্মগতভাৱে প্ৰজ্ঞা বা জ্ঞান আৰু সঁচা উদাৰতাৰে ভৰা মন এটাৰ অধিকাৰী আছিল। He had an ideal helpmate in my mother, Assamese. তেওঁ মোৰ মাতৃ আছিয়াম্মাৰ তাত এগৰাকী আদৰ্শ সহায়ক বিচাৰি পাইছিল। I do not recall the exact number of people. মই মনত পেলাব পৰা নাই মানুহবোৰৰ সঠিক সংখ্যাটো she fed every day, যিসকলক তেওঁ সদায় খুৱাইছিল। But I am quite certain that, কিন্তু মই সম্পূৰ্ণ নিশ্চিত যে far more outsiders ate with us, বহুত বেছি সংখ্যক বাহিৰৰ মানুহে আমাৰ সৈতে খাইছিল, then all the numbers of our own family put together, আমাৰ পৰিয়ালৰ গোটেইবোৰ সদস্য লগ কৰিলে যিমান হ'ব। অৰ্থাৎ মই মানুহবোৰৰ সঠিক সংখ্যাটো মনত পেলাব পৰা নাই যিসকল মানুহক তেওঁ প্ৰত্যেক দিনাই খুৱাইছিল, কিন্তু মই নিশ্চিত যে আমাৰ পৰিয়ালৰ আটাইবোৰ সদস্য লগ কৰিলে যিমান হ'ব তাতকৈ বহু বেছি বাহিৰৰ মানুহে আমাৰ সৈতে খাইছিল বা আহাৰ গ্ৰহণ কৰিছিল। I was one of many children. মই বহুকেইটা ল'ৰা ছোৱালীৰ ভিতৰত এজন আছিলো। A short boy with rather undistinguished looks. Undistinguished মানে হৈছে বিশেষত্বহীন বা চকুত নলগা ধৰণৰ। এজন চুটি চাপৰ ল'ৰা যিজন একেবাৰে চকুত নলগা ধৰণৰ আছিল। Born to tall and handsome parents, আৰু যিজনে ওখ পাখ আৰু ধুনীয়া মাক দেউতাকৰ তাতে জন্মগ্ৰহণ কৰিছিল। অৰ্থাৎ কালামে কৈছে যে তেওঁ বহুকেইটা ল'ৰা ছোৱালীৰ ভিতৰত এজন আছিল। তেওঁ চুটি চাপৰ আছিল আৰু তেনেই চকুত নলগা ধৰণৰ আছিল, কিন্তু তেওঁৰ মাক দেউতাক ওখ পাখ আৰু ধুনীয়া আছিল। We lived in our ancestral house. আমি আমাৰ পূৰ্বপুৰুষৰ ঘৰটোতে বাস কৰিছিলোঁ বা আছিলোঁ, which was built in the middle of the 19th century, যিটো 19 শতিকাৰ মাজভাগত বনোৱা হৈছিল। It was a fairly large পাক্কা house. এইটো এটা বেছ ডাঙৰ পকী ঘৰ আছিল, made of limestone and brick, আৰু এইটো চূণশিল আৰু ইটাৰে তৈয়াৰী আছিল। On the Mosque Street in Rameswaram, আৰু এইটো ৰামেশ্বৰমৰ মছজিদ থকা ৰাস্তাটোৰ ওচৰতে আছিল। My austere father used to avoid all inessential comforts and luxuries. My austere father, austere মানে হৈছে simple but strict, অৰ্থাৎ সহজ সৰল কিন্তু কিছু পৰিমাণে তেওঁ কি আছিল, কঠোৰ আছিল। My austere father used to avoid,
তেওঁ কি কৰিছিল এভয়েড কৰিছিল বা এৰাই চলিছিল মোৰ সিম্পল কিন্তু কিছু পৰিমাণে কঠোৰ দেউতাই কি কৰিছিল এভয়েড অল ইনএসেনশিয়েল কমফৰ্টছ এণ্ড লাক্সাৰিজ সকলো ধৰণৰ অদৰকাৰী আৰাম আৰু বিলাসিতা এৰাই চলিছিল However, all necessities were provided for in terms of food, medicine or clothes. যিয়ে নহওক তেওঁ কিন্তু কি কৰিছিল খাদ্য ঔষধ বা কাপোৰ কানি এই ধৰণৰ সকলো প্ৰয়োজনীয় বস্তু তেওঁ প্ৰভাইড কৰিছিল অৰ্থাৎ দিছিল In fact, I would say mine was a very secure childhood both materially and emotionally. অৰ্থাৎ আচলতে মই ক'ব খোজো যে মোৰ কি আছিল এটা খুব সিকিউৰ অৰ্থাৎ নিৰাপদ চাইল্ডহুড শৈশৱ এটা আছিল বোথ মেটেৰিয়েলি এণ্ড ইমোশ্যনেলি অৰ্থাৎ তেওঁ মেটেৰিয়েলি বৈষয়িকভাৱে অৰ্থাৎ আৰ্থিকভাৱে আৰু ইমোশ্যনেলি মানে আৱেগিকভাৱে অৰ্থাৎ তেওঁ ক'ব বিচাৰিছে যে তেওঁৰ শৈশৱটো কি আছিল খুব নিৰাপদ আছিল তেওঁ কোনো অভাৱ অনুভৱ কৰিব লগা হোৱা নাছিল আৰু তেওঁৰ পৰিয়ালত মৰম চেনেহৰো কি নাছিল অভাৱ নাছিল The Second World War broke out in 1939 when I was 8 years old. 1939 দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিল আৰু মই 8 বছৰীয়া আছিলোঁ. For reasons I have never been able to understand. মই কাৰণবোৰ কেতিয়াও বুজি পাবলৈ সক্ষম হোৱা নাছিলোঁ. A sudden demand for tamarind seeds erupted in the market. Erupted মানে উত্থিত হোৱা বা বাঢ়া. A sudden demand for tamarind seeds erupted in the market. অৰ্থাৎ আকস্মিকভাৱে তেতেলীৰ গুটি বা বীজবোৰৰ দাবীটো কি হৈছিল বজাৰত বাঢ়ি গৈছিল I used to collect the seeds. মই এই বীজবোৰ সংগ্ৰহ কৰিছিলোঁ and sell them to a provision shop on Mosque Street. আৰু মছজিদৰ ৰাস্তাত থকা এখন প্ৰভিজন শ্বপত এই গুটিবোৰ বিক্ৰী কৰিছিলোঁ প্ৰভিজন শ্বপ মানে হৈছে কানি কাপোৰৰ পৰা গ্ৰছাৰী আইটেমলৈকে সকলো ধৰণৰ বস্তু থকা এখন দোকান A day's collection would fetch me. Fetch মানে হৈছে আনি দিয়া A day's collection would fetch me. এটা দিনৰ সংগ্ৰহে মোক আনি দিছিল The princely sum of 1 আনা Princely sum মানে হৈছে শকত পৰিমাণৰ ধন অৰ্থাৎ 1 আনা পৰিমাণৰ শকত অংকৰ ধন মোক আনি দিছিল 1 আনাটো আচলতে একেবাৰে কম পৰিমাণৰ ধন কিন্তু 8 বছৰীয়া ল'ৰা এজনৰ কাৰণে হেতু কি আছিল শকত অংকৰ এটা ধন আছিল My brother-in-law Jalaluddin would tell me stories about the war which I would later attempt to trace in the headlines in Dinamoni. My brother-in-law Jalaluddin. Brother-in-law মানে হৈছে ভনীয়েক বা বাইদেউকৰ হাজবেণ্ড গতিকে তেওঁ কৈছে যে মোৰ brother-in-law Jalaluddine would tell me stories about the war. যুদ্ধৰ কাহিনীবোৰৰ বিষয়ে কৈছিল which I would later attempt to trace. যিবোৰ মই পিছত কি কৰিছিলোঁ চেষ্টা চলাইছিলোঁ টু ট্ৰেচ বিচাৰি উলিয়াবলৈ ইন দ্য হেডলাইনছ অফ দিনমণি নামৰ কাকতখনৰ হেডলাইনত অৰ্থাৎ তেওঁ কৈছে যে তেওঁৰ ব্ৰাদাৰ ইন ল জালালুদ্দিনে তেওঁক যুদ্ধৰ কাহিনীবোৰ কৈছিল আৰু তেওঁ পিছত দিনমণি নামৰ কাকতখনৰ হেডলাইনত সেই বাতৰিবোৰ বা সেই কাহিনীবোৰ বিচাৰি উলিয়াবলৈ কি কৰিছিল চেষ্টা চলাইছিল Our area being isolated আমাৰ অঞ্চলটো যেহেতু কি আছিল আইসোলেটেড আছিল অকলহৰীয়াকৈ বা পৃথককৈ বেলেগে আছিল was completely unaffected by the war গতিকে তেওঁলোকৰ অঞ্চলটো কি হৈছিল যুদ্ধৰ প্ৰভাৱৰ পৰা সম্পূৰ্ণভাৱে মুক্ত আছিল But soon India was forced to join the Allied forces কিন্তু সোনকালেই ভাৰতবৰ্ষক কি কৰা হৈছিল জোৰ কৰা হৈছিল Allied forces অৰ্থাৎ মিত্ৰ বাহিনীৰ সৈতে লগ হ'বলৈ এই Allied forces মানে হৈছে World War সময়ত মিত্ৰ বাহিনী গঠন হৈছিল আৰু এই মিত্ৰ বাহিনীত থকা দেশবোৰ হৈছে গ্ৰেট ব্ৰিটেইন ইউনাইটেড ষ্টেটছ আৰু সোভিয়েট ইউনিয়ন এই তিনিখন দেশ লগ হৈ Allied force গঠন হৈছিল আৰু তেওঁলোকে ভাৰতবৰ্ষকো জয়েন কৰিবৰ কাৰণে কি কৰিছিল জোৰ কৰিছিল And something like a state of emergency was declared আৰু ইমাৰ্জেন্সি মানে হৈছে জৰুৰী অৱস্থাৰ দৰে কিবা এটা ঘোষণা কৰা হৈছিল The first casualty came in the form of the suspension of the train halt at Rameswaram station
দ্য ফাৰ্ষ্ট কেজুৱেলিটি মানে হৈছে দুৰ্ঘটনা বা বিপদ। দ্য ফাৰ্ষ্ট কেজুৱেলিটি কেম, প্ৰথম বিপদটো আহিছিল ইন দ্য ফৰ্ম অফ দ্য ছাছপেনশ্যন মানে হৈছে স্থগিত ৰখা বা বন্ধ ৰখা, অফ দ্য ট্ৰেইন হল্ট মানে হৈছে ৰখোৱা। অৰ্থাৎ প্ৰথম দুৰ্ঘটনাটো বা প্ৰথম বিপদটো আহিছিল ইন দ্য ফৰ্ম অফ ছাছপেনশ্যন অফ দ্য ট্ৰেইন হল্ট, ট্ৰেইনখন ৰখোৱাৰ স্থগিতকৰণ বা বন্ধ কৰাৰ ৰূপত এট ৰামেশ্বৰম ষ্টেচনত। অৰ্থাৎ প্ৰথম বিপদটো আহিছিল ৰামেশ্বৰম ষ্টেচনত ট্ৰেইন ৰখোৱাটো স্থগিতকৰণৰ ৰূপত, অৰ্থাৎ ৰামেশ্বৰম ষ্টেচনত ট্ৰেইন ৰখোৱাটো বন্ধ কৰা হৈছিল। আৰু এইটোৱেই আছিল ৰামেশ্বৰমত পৰা যুদ্ধৰ প্ৰথম প্ৰভাৱ। The newspapers now had to be bundled and thrown out from the moving train on the Rameswaram road between Rameswaram and Dhanushkori. The newspapers now had to be bundled. এতিয়া বাতৰি কাকতবোৰ কি কৰিব লগা হৈছিল? বাণ্ডল কৰিব লগা হৈছিল। and thrown out from the moving train, আৰু চলি থকা ট্ৰেইনৰ পৰা সেইবোৰ দলিয়াই দিব লগা হৈছিল on the Rameswaram road, ৰামেশ্বৰমৰ ৰাস্তাত, between Rameswaram and Dhanushkori, ৰামেশ্বৰম আৰু ধনুষ্কৰিৰ মাজৰ ৰামেশ্বৰমৰ ৰাস্তাত এতিয়া কি কৰিব লগা হৈছিল? চলি থকা ট্ৰেইনৰ পৰা নিউজ পেপাৰবোৰ বাণ্ডল কৰি দলিয়াই দিব লগা হৈছিল, কাৰণ ৰামেশ্বৰম ষ্টেচনত এতিয়া ট্ৰেইনখন আৰু নৰখায়। ডেট ফ'ৰ্চড মাই কাজিন শামছুদ্দিন, আৰু ইয়ে মোৰ কাজিন শামছুদ্দিনক বাধ্য কৰিছিল, হু ডিষ্ট্ৰিবিউটেড নিউজ পেপাৰ্ছ ইন ৰামেশ্বৰম, যিয়ে ৰামেশ্বৰমত বাতৰি কাকত বিলাইছিল, টু লুক ফৰ এ হেল্পিং হেণ্ড, এখন সহায়ৰ হাত বিচাৰিবলৈ, অৰ্থাৎ এজন সহায়কাৰী বিচাৰিবলৈ শামছুদ্দিনক কি কৰিছিল? বাধ্য কৰিছিল, টু কেটছ দ্য বাণ্ডলছ, এই বাণ্ডলবোৰ ধৰিবলৈ, এণ্ড এজ ইফ নেচাৰেলি, আৰু স্বাভাৱিকতেই, আই ফিল দ্য স্লট, মই সেই খালী ঠাই পূৰাইছিলোঁ। অৰ্থাৎ ৰামেশ্বৰমত যেতিয়া ট্ৰেইনখন ৰখোৱাটো বন্ধ হৈছিল, তেতিয়া ট্ৰেইনৰ পৰা চলি থকা ট্ৰেইনৰ পৰা বাতৰি কাকতবোৰ বাণ্ডল কৰি ৰামেশ্বৰমৰ ৰাস্তাত দলিয়াই দিছিল। আৰু শামছুদ্দিনে যিহেতু ৰামেশ্বৰমত বাতৰি কাকত বিলাইছিল, সেই শামছুদ্দিনে এগৰাকী সহায়ক বিচাৰিছিল, আৰু স্বাভাৱিকভাৱেই আব্দুল কালামে, অৰ্থাৎ কালামে কি কৰিছিল? শামছুদ্দিনৰ সহায়ক হ'বলৈ আগবাঢ়ি গৈছিল। শামছুদ্দিন হেল্প মি আৰ্ণ মাই ফাৰ্ষ্ট ৱেজেছ, আৰু শামছুদ্দিনে মোক সহায় কৰিছিল প্ৰথম মজুৰিটো অৰ্জন কৰিবলৈ। হাফ এ চেঞ্চুৰী লেটাৰ, অৰ্ধ শতিকা পিছত, আই কেন ষ্টিল ফিল দ্য চাৰ্জ অফ প্ৰাইড, মই চাৰ্জ মানে হৈছে চুৱেলিং, ফুলি উঠা, অৰ্ধ শতিকা পিছত মই এতিয়াও কি কৰোঁ? অনুভৱ কৰোঁ সেই গৰ্ব উঠলি উঠাটো, ইন আৰ্নিং মাই অ'ন মানি ফৰ দ্য ফাৰ্ষ্ট টাইম, প্ৰথমবাৰৰ বাবে নিজে পইচা উপাৰ্জন কৰা বাবে, অৰ্থাৎ জীৱনত প্ৰথমবাৰৰ বাবে নিজে পইচা উপাৰ্জন কৰি যি গৰ্ব অনুভৱ কৰিছিল, অৰ্ধ শতিকা অৰ্থাৎ 50 বছৰ পিছতো তেওঁ সেই অনুভৱটো কৰিব পাৰে। Every child is born with some inherited characteristics in the specific socio-economic and emotional environment and trained in certain ways by figures of authority. Every child is born, প্ৰত্যেকটো শিশুৱে জন্মগ্ৰহণ কৰে, with some inherited characteristics, কিছুমান inherited মানে হৈছে উত্তৰাধিকাৰী সূত্ৰে, আৰু characteristics মানে হৈছে বৈশিষ্ট্য বা গুণাগুণ। প্ৰত্যেকটো শিশুৱে জন্মগ্ৰহণ কৰে কিছুমান উত্তৰাধিকাৰীৰ সূত্ৰে পোৱা বৈশিষ্ট্য বা গুণাগুণ লৈ। ইনটু এ স্পেচিফিক ছ'চিঅ' ইকনমিক এণ্ড ইম'চনেল এনভাইৰনমেণ্ট, এটা বিশেষ আৰ্থসামাজিক আৰু আৱেগিক পৰিৱেশত, এণ্ড ট্ৰেইনড ইন চাৰ্টেন ৱেজ বাই ফিগাৰ্ছ অফ অথৰিটি, আৰু তেওঁলোকক বিশেষ ধৰণে শিক্ষা দিয়া হয়, অৰ্থাৎ তেওঁলোকক গঢ় দিয়া হয় বা ডাঙৰ কৰা হয় কাৰ দ্বাৰা? ফিগাৰ্ছ অফ অথৰিটি, কৰ্তৃত্বশীল ব্যক্তিৰ দ্বাৰা। অৰ্থাৎ শিশুসকল উত্তৰাধিকাৰ সূত্ৰে বা মাক দেউতাক আদিৰ পৰা তেওঁলোকে কিছু বৈশিষ্ট্য বা গুণাগুণ লৈ জন্মগ্ৰহণ কৰে। বিশেষ ধৰণৰ আৰ্থিক আৰু সামাজিক আৰু আৱেগিক পৰিৱেশত সিহঁত লালিত পালিত হয় বা ডাঙৰ হয় বা গঢ় লয়, আৰু ঘৰখনৰ কৰ্তৃত্বশীল ব্যক্তিসকলে, মাক দেউতাক বা সমাজৰ কৰ্তৃত্বশীল ব্যক্তিসকলে কি কৰে? তেওঁলোকৰ ল'ৰা ছোৱালীক বিশেষ ধৰণে সুশিক্ষা বা সংস্কাৰ দিয়ে। I inherited honesty and self-discipline from my father, আৰু মই উত্তৰাধিকাৰ সূত্ৰে দেউতাৰ পৰা পাইছিলোঁ অনুশাসন আৰু
সততা From my mother, I inherited faith in goodness and deep kindness আৰু মই মাৰ পৰা উত্তৰাধিকাৰ সূত্ৰে পাইছিলোঁ সততাৰ ওপৰত বিশ্বাস আৰু গভীৰ দয়ালুতা and so did my 3 brothers and sisters আৰু সেইদৰে মোৰ তিনিওগৰাকী ভাই আৰু ভনীয়েও সেইদৰে তেওঁলোকে কি কৰিছিল উত্তৰাধিকাৰ সূত্ৰে এই গুণবোৰ আহৰণ কৰিছিল I had 3 close friends in my childhood আৰু লৰালি কালত মোৰ তিনিজন নিকট বন্ধু আছিল ৰামানাথা শাস্ত্ৰী অৰবিন্দন এণ্ড শিৱপ্ৰকাশন আৰু তেওঁলোক আছিল ৰামানাথা শাস্ত্ৰী অৰবিন্দন আৰু শিৱপ্ৰকাশন All these boys were from orthodox Hindu Brahmin families আৰু এই তিনিওজন লৰাই ক'ৰ পৰা আহিছিল নৈষ্ঠিক হিন্দু ব্ৰাহ্মণ পৰিয়ালৰ আছিল As children, none of us ever felt any difference amongst ourselves. আৰু শিশু হিচাপে আমি কোনেও আমাৰ মাজত কোনো পাৰ্থক্য অনুভৱ কৰা নাছিলোঁ because of our religious differences and upbringing. Upbringing মানে হৈছে লালন পালন কৰা বা ডাঙৰ হোৱা আমাৰ ধৰ্মীয় বিভিন্নতাৰ বাবে বা আমি বেলেগ বেলেগ পৰিৱেশত ডাঙৰ দীঘল হোৱা বাবে অৰ্থাৎ যদিও তেওঁলোক কোনোবা হিন্দু ব্ৰাহ্মণ পৰিয়ালত ডাঙৰ হৈছে বা কোনোবা মুছলিম সমাজত ডাঙৰ হৈছে কিন্তু তথাপিও তেওঁলোকে শিশু হিচাপে তেওঁলোকৰ মাজত কিন্তু কোনো পাৰ্থক্য অনুভৱ কৰা নাছিল In fact, Ramanatha Shastri was the son of Pakshi Lakshmana Shastri, the high priest of the Rameswaram temple. আচলতে ৰামানাথা শাস্ত্ৰী কোন আছিল ৰামেশ্বৰম মন্দিৰৰ উচ্চ বা মূল পুৰোহিত বা পূজাৰী পাক্ষী লক্ষ্মণ শাস্ত্ৰীৰ ল'ৰা আছিল Later, he took over the priesthood of the Rameswaram temple. তেওঁ পিছত ৰামেশ্বৰম টেম্পলৰ পুৰোহিতালি বা পূজাৰীৰ দায়িত্বটো তেওঁ গ্ৰহণ কৰিছিল from his father, তেওঁৰ দেউতাকৰ পৰা Aravindan went into the business of arranging transport for visiting pilgrims. Pilgrims মানে হৈছে তীৰ্থযাত্ৰী আৰু অৰবিন্দন গৈছিল তীৰ্থ দৰ্শনকাৰীসকলৰ যাতায়াতৰ ব্যৱস্থা কৰা ব্যৱসায়লৈ অৰ্থাৎ তীৰ্থযাত্ৰীসকল আহযাহৰ বাবে যি যাতায়াতৰ ব্যৱস্থা সেই ব্যৱসায়ত অৰবিন্দনে যোগ দিছিল and শিৱপ্ৰকাশন became a catering contractor for the Southern Railways আৰু শিৱপ্ৰকাশনে Southern Railwayৰ catering contractor হিচাপে যোগ দিছিল catering contractor মানে হৈছে আমি ট্ৰেইনত গ'লে আমি কি কৰোঁ ট্ৰেইনৰ অৰ্থাৎ ৰেল বিভাগৰ পৰাই আমাক কি কৰা হয় খাদ্য আদিৰ যোগান ধৰা হয় এই যে খাদ্য আদি যোগান ধৰা হয় পইচাৰ বিনিময়ত যোগান ধৰা হয় সেই যোগান ব্যৱস্থাটোত কি কৰা হয় কন্ট্ৰেক্টৰ লাগে আৰু শিৱপ্ৰকাশনে সাউদাৰ্ণ ৰেলৱেৰ সেই কেটাৰিং কন্ট্ৰেক্টৰ হিচাপে তেওঁ কি কৰিছিল সেই ব্যৱসায়ত যোগদান কৰিছিল During the annual Sri Sitarama Kalyanam ceremony বছৰেকীয়া শ্ৰী সীতাৰাম কল্যাণম উৎসৱৰ সময়ত our family used to arrange boats আমাৰ পৰিয়ালটোৱে নাৱৰ ব্যৱস্থা কৰিছিল with a special platform আৰু যি নাৱত এখন বিশেষ ধৰণৰ প্লেটফৰ্মৰ ব্যৱস্থা কৰা হৈছিল for carrying idols of the Lord ভগৱানৰ প্ৰতিমা কঢ়িয়াবৰ বাবে from the temple to the marriage site মন্দিৰৰ পৰা বিবাহ অনুষ্ঠানৰ ঠাইখনলৈ বা বিবাহথলীলৈ situated in the middle of the pond called ৰামতীৰ্থ আৰু যি বিবাহথলী ক'ত অৱস্থিত আছিল ৰামতীৰ্থ নামৰ পুখুৰীটোত অৱস্থিত আছিল which was near our house আৰু যিখন ঠাই আমাৰ ঘৰৰ ওচৰতে আছিল অৰ্থাৎ প্ৰত্যেক বছৰে সেই ঠাইখনত ৰামেশ্বৰমত শ্ৰী সীতাৰাম কল্যাণম নামৰ উৎসৱ এটা পালন কৰা হয় এই উৎসৱত সীতা আৰু ৰামৰ বিবাহ অনুষ্ঠান পালন কৰা হয় আৰু সেই অনুষ্ঠানৰ বাবে আৰু সেই অনুষ্ঠানত প্ৰতিমা কঢ়িয়াই নিবৰ বাবে বিবাহথলীলৈ প্ৰতিমা কঢ়িয়াই নিবৰ বাবে যি নাও লাগিছিল তাৰে ব্যৱস্থা কৰিছিল কালামৰ পৰিয়ালে আৰু এই বিবাহথলীখন আছিল কালামৰ ঘৰৰ ওচৰতে Events from the Ramayana and from the life of the prophet were the bedtime stories my mother and grandmother would tell the children in our family. Events from the Ramayana and from the life of the prophet. ৰামায়ণৰ বিভিন্ন ঘটনা বা কাহিনীবোৰ আৰু এই ঈশ্বৰ
পুৰুষগৰাকীৰ জীৱনৰ কাহিনীবোৰ were the bedtime stories my mother and grandmother would tell the children in our family. এইবোৰ আছিল মোৰ মা আৰু আইতাই আমাৰ পৰিয়ালৰ ল'ৰা ছোৱালীবোৰক কোৱা bedtime stories বা শুবৰ সময়ত কোৱা কাহিনী। অৰ্থাৎ কালামৰ পৰিয়াল যেহেতু মুছলিম পৰিয়াল আছিল কিন্তু তথাপিতো তেওঁলোকে কি কৰিছিল শ্ৰী সীতাৰাম কল্যাণম উৎসৱৰ মন্দিৰৰ প্ৰতিমা কঢ়িওৱা নাওবোৰ তেওঁলোকে ব্যৱস্থা কৰিছিল আৰু সেইদৰে তেওঁৰ মাক বা আইতাকে তেওঁলোক হোৱাৰ সময়ত কি কৰিছিল ৰামায়ণৰ কাহিনীবোৰ তেওঁলোকক সাধু হিচাপে শুনাইছিল। অৰ্থাৎ ইয়াকে বুজাব গৈছে যে সেই সময়ত ৰামেশ্বৰমত তেওঁলোকৰ মাজত এনেকুৱা ধৰ্মীয় কোনো বিভেদৰ সৃষ্টি হোৱা নাছিল। One day when I was in the 5th standard at the Rameswaram elementary school, এদিনাখন যেতিয়া মই ৰামেশ্বৰমৰ প্ৰাথমিক স্কুলত পঞ্চম শ্ৰেণীত পঢ়ি আছিলোঁ বা পঞ্চম শ্ৰেণীত আছিলোঁ, এ নিউ টিচাৰ কেম টু আৱাৰ স্কুল। এজন নতুন শিক্ষক আমাৰ বিদ্যালয়লৈ আহিছিল। I used to wear a cap which marked me as a Muslim. মই এটা টুপি পিন্ধিছিলোঁ আৰু যিটোৱে মোক মুছলিম হিচাপে চিহ্নিত কৰিছিল। And I always sat in the front row. আৰু মই সদায় প্ৰথম শাৰীত বহিছিলোঁ next to ৰামানাথা শাস্ত্ৰীৰ কাষতে। Who were the sacred thread, যিয়ে পবিত্ৰ সূতা পিন্ধিছিল। অৰ্থাৎ আমি যাক লগুণ বুলি কওঁ, ৰামানাথা শাস্ত্ৰীয়ে লগুণ পিন্ধিছিল আৰু কালামে কি কৰিছিল মূৰত এটা টুপি পিন্ধিছিল। The new teacher could not stomach a Hindu priest's son sitting with a Muslim boy. The new teacher could not stomach, অৰ্থাৎ এই নতুন শিক্ষকজনে could not tolerate, সহ্য কৰিব পৰা নাছিল a Hindu priest's son, এজন হিন্দু পুৰোহিত বা পূজাৰীৰ ল'ৰা sitting with a Muslim boy, এজন মুছলিম ল'ৰাৰ লগত বহা কথাটো। অৰ্থাৎ এই নতুন শিক্ষকজনে মুছলিম ল'ৰা এজনৰ কাষত হিন্দু পূজাৰীৰ বা পুৰোহিতৰ ল'ৰাজন একেলগে বহাটো সহ্য কৰিব পৰা নাছিল। In accordance with our social ranking, আমাৰ সামাজিক স্থিতি অনুসাৰে as the new teacher saw it, আৰু সেই নতুন শিক্ষকজনে যিদৰে দেখিছিল, I was asked to go and sit on the back bench. মোক পিছৰ বেঞ্চত বহিবলৈ কোৱা হৈছিল বা মোক পিছৰ বেঞ্চত বহিবলৈ কৈছিল। অৰ্থাৎ সেই নতুন শিক্ষকজনে হিন্দু মুছলিমৰ এই মিলা মিছাটো সহ্য কৰিব পৰা নাছিল আৰু তেওঁ কালামক পিছৰ বেঞ্চত বহিবৰ বাবে কৈছিল। I felt very sad, আৰু মই বৰ দুখ অনুভৱ কৰিছিলোঁ। And so did ৰামানাথা শাস্ত্ৰী, আৰু ৰামানাথা শাস্ত্ৰীয়েও সমানে দুখ অনুভৱ কৰিছিল। He looked utterly downcast, তেওঁ একেবাৰে downcast অৰ্থাৎ sad, দুখিত হতাশগ্ৰস্ত হৈ পৰিছিল, তেওঁ খুব দুখিত হৈ পৰিছিল। As I shifted to my seat in the last row, যেতিয়া মোৰ চিটটো কি কৰা হৈছিল শেষৰ ফালে স্থানান্তৰিত কৰা হৈছিল, শেষৰ শাৰীলৈ স্থানান্তৰিত কৰা হৈছিল। The image of him weeping, তেওঁৰ কান্দি থকা সেই দৃশ্যটো when I shifted to the last row, যেতিয়া মোক শেষৰ শাৰীলৈ স্থানান্তৰ কৰা হৈছিল, left a lasting impression on me, অৰ্থাৎ সেই তেওঁ কান্দি থকা দৃশ্যটোৱে মোক কি কৰিছিল মোৰ জীৱনত left a lasting impression, অৰ্থাৎ এটা গভীৰ সাঁচ বহুৱাইছিল। অৰ্থাৎ কালাম আৰু ৰামানাথা শাস্ত্ৰীৰ মাজত ইমানেই বন্ধুত্ব আছিল যে তেওঁলোকে এজনে আনজনক এৰাৰ কথাটো ভাবিব পৰা নাছিল। আৰু যেতিয়া কালামক শেষৰ বেঞ্চলৈ উঠাই নিয়া হৈছিল তেতিয়া ৰামানাথা শাস্ত্ৰীয়েও কালামৰ সমানে দুখ পাইছিল আৰু তেওঁ কান্দিব আৰম্ভ কৰিছিল আৰু এই কন্দা দৃশ্যটোৱে কালামৰ জীৱনত গভীৰ সাঁচ বহুৱাইছিল। After school, we went home. স্কুলৰ পিছত আমি ঘৰলৈ গৈছিলোঁ and told our respective parents about the incident. আৰু আমাৰ সন্মানীয় পেৰেণ্টছক বা মা দেউতাক এই ঘটনাটোৰ বিষয়ে কৈছিলোঁ। লক্ষ্মণ শাস্ত্ৰী summoned the teacher. লক্ষ্মণ শাস্ত্ৰী সেই শিক্ষকজনক মাতি পঠিয়াইছিল and in our presence, আৰু আমাৰ উপস্থিতিত told the teacher that সেই শিক্ষকজনক কৈছিল যে he should not spread, তেওঁ বিয়পোৱা উচিত নহয় the poison of social inequality, সামাজিক অসমতাৰ বিষ and communal intolerance, আৰু সাম্প্ৰদায়িক অসহিষ্ণুতাৰ বিষ in the minds of innocent children, এই নিৰীহ ছাত্ৰ ছাত্ৰীসকলৰ মনত। অৰ্থাৎ লক্ষ্মণ শাস্ত্ৰীয়ে লগে লগেই সেই শিক্ষকজনক মাতি পঠিয়াইছিল আৰু তেওঁ কৈছিল যে এই
সৰু নিৰীহ ছাত্ৰ ছাত্ৰীসকলৰ বা ল'ৰা ছোৱালীবিলাকৰ মনত সাম্প্ৰদায়িক অসহিষ্ণুতা আৰু সামাজিক অসমতাৰ বিষবাষ্প বিয়পোৱাটো উচিত নহয়। হি ব্লাণ্টলি asked the teacher, তেওঁ স্পষ্টভাৱে সেই শিক্ষকজনক কৈছিল টু আইডাৰ এপলজাইজ অৰ কুইট দ্য স্কুল এণ্ড দ্য আইলেণ্ড, যে তেওঁ ক্ষমা বিচাৰিব লাগিব আৰু নহ'লে বা সেই স্কুল বা সেই দ্বীপ এৰি যাব লাগিব। নট অনলি ডিড দ্য টিচাৰ ৰিগ্ৰেট হিজ বিহেভিয়াৰ, ৰিগ্ৰেট মানে হৈছে অনুশোচনা কৰা, সেই শিক্ষকজনে নিজৰ ব্যৱহাৰৰ বাবে যে অকল অনুশোচনাই কৰিছিল সেইটো নহয়, বাট দ্য ষ্ট্ৰং চেন্স অফ কনভিকশ্যন লক্ষ্মণ শাস্ত্ৰী কনভেড আল্টিমেটলি ৰিফৰ্ম দিছ য়াং টিচাৰ। কনভেড মানে হৈছে জনোৱা বা আগবঢ়োৱা, ৰিফৰ্ম মানে হৈছে সংশোধন, আৰু ষ্ট্ৰং চেন্স অফ কনভিকশ্যন তাৰ মানে হৈছে বলিষ্ঠ মতাদৰ্শ। But the strong sense of conviction লক্ষ্মণ শাস্ত্ৰী conveyed ultimately reformed this young teacher, কিন্তু লক্ষ্মণ শাস্ত্ৰীয়ে আগবঢ়োৱা বলিষ্ঠ মতাদৰ্শই অৱশেষত এই ডেকা শিক্ষকজনক সংশোধন কৰিছিল। On the whole, the small society of Rameswaram was very rigid in terms of the segregation of different social groups. Segregation মানে হৈছে বিভাজন। On the whole, সাধাৰণতে the small society of Rameswaram, ৰামেশ্বৰমৰ সেই সৰু সমাজখন was very rigid, খুব দৃঢ় বা অনমনীয় আছিল in terms of the segregation of different social groups, কিছুমান সৰু সৰু সামাজিক গ্ৰুপত ভাগ হৈ থকাৰ ক্ষেত্ৰত। অৰ্থাৎ ৰামেশ্বৰমৰ সেই সৰু সমাজখনৰ মানুহখিনিয়ে কিছুমান সামাজিক সৰু সৰু গ্ৰুপত ভাগ হৈ তেওঁলোকৰ যি নীতি নিয়ম আছিল সেইবোৰ কঠোৰভাৱে পালন কৰাৰ ক্ষেত্ৰত তেওঁলোকে আছিল দৃঢ় বা অনমনীয় আছিল। However, my science teacher, যিয়ে নহওক মোৰ বিজ্ঞান শিক্ষক সুব্ৰমণিয় আয়াৰ, তেওঁৰ নাম আছিল সুব্ৰমণিয় আয়াৰ, though an orthodox Brahmin with a very conservative wife, যদিও তেওঁ এগৰাকী নৈষ্ঠিক ব্ৰাহ্মণ পৰিয়ালৰ লোক আছিল আৰু তেওঁৰ ঘৈণীয়েক যদিও খুব ৰক্ষণশীল আছিল, was something of a rebel, তেওঁ যেন এক ধৰণৰ প্ৰতিবাদী আছিল। অৰ্থাৎ তেওঁৰ বিজ্ঞান শিক্ষকগৰাকী যদিও ব্ৰাহ্মণ পৰিয়ালৰ পৰা আহিছিল বা তেওঁৰ ঘৈণীয়েক যদিও খুব ৰক্ষণশীল আছিল, তেওঁ কিন্তু এক ধৰণৰ প্ৰতিবাদী বা ৰিবেল আছিল। He did his best to break social barriers, তেওঁ এই সামাজিক বাধা নিষেধবোৰ আঁতৰাবৰ কাৰণে যিমান পাৰে সিমান চেষ্টা কৰিছিল, so that যাতে people from varying backgrounds, যে বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ডৰ পৰা মানুহবোৰ যাতে could mingle easily, খুব সহজতে মিলি যাব পাৰে। অৰ্থাৎ তেওঁ বিভিন্ন বেকগ্ৰাউণ্ড মানে হৈছে বিভিন্ন স্থিতি, সামাজিক অৱস্থান বা বিভিন্ন পৰিৱেশৰ পৰা অহা মানুহবোৰে সেই ঠাইত যাতে খুব সহজে ইজনে আনজনৰ লগত মিলি যাব পাৰে তাৰ কাৰণে তেওঁ যিমান পাৰে সিমান চেষ্টা কৰিছিল। He used to spend hours with me, তেওঁ মোৰ সৈতে ঘণ্টা ঘণ্টা ধৰি সময় কটাইছিল। and would say, আৰু কৈছিল, কালাম, I want you to develop so that, যে মই তোমাৰ ইমান উন্নতি হোৱাটো বিচাৰোঁ যে you are on par with the highly educated people of the big cities, তুমি যাতে ডাঙৰ ডাঙৰ চহৰবোৰৰ উচ্চ শিক্ষিত মানুহবোৰৰ সৈতে একে শাৰীতে থাকিব পাৰা। One day he invited me to his home for a meal, এদিনাখন তেওঁৰ ঘৰলৈ মোক আহাৰৰ বাবে নিমন্ত্ৰণ জনাইছিল। His wife was horrified, তেওঁৰ ঘৈণীয়েক কি হৈছিল, আতংকিত হৈ পৰিছিল বা ভয় খাইছিল at the idea of a Muslim boy being invited to dine in her ritually pure kitchen. Ritually pure kitchen মানে হৈছে ধৰ্মীয় বাধা নিষেধ মানি চলা পবিত্ৰ পাকঘৰ। অৰ্থাৎ তেওঁৰ ঘৈণীয়েক আতংকিত হৈ পৰিছিল বা ভয় খাইছিল তেওঁ ধৰ্মীয় বাধা নিষেধ মানি চলা পবিত্ৰ পাকঘৰটোত এজন মুছলিম ল'ৰাক একেলগে আহাৰ খাবলৈ মতা কথাটোত। She refused to serve me in her kitchen, তেওঁৰ পাকঘৰটোত মোক আহাৰ পৰিৱেশন কৰিবলৈ অস্বীকাৰ কৰিছিল। সুব্ৰমণিয় আয়াৰ was not perturbed, সুব্ৰমণিয় আয়াৰ কিন্তু perturbed অৰ্থাৎ ক্ষুব্ধ বা বিচলিত হোৱা নাছিল। nor did he get angry with his wife, তেওঁ তেওঁৰ ঘৈণীয়েকক খঙো কৰা নাছিল। but instead, কিন্তু তাৰ পৰিৱৰ্তে served me with his own hands, তেওঁ নিজ হাতেৰে মোক খাদ্য পৰিৱেশন কৰিছিল। and sat down beside me, আৰু মোৰ কাষতে বহিছিল to eat his meal, তেওঁৰ আহাৰ খাবলৈ। His wife watched us from behind the kitchen door, তেওঁৰ ঘৈণীয়েকে পাকঘৰৰ দৰজাৰ পিছৰ পৰা আমাক নিৰীক্ষণ কৰি আছিল। I wondered, মই আচৰিত হৈছিলোঁ whether she had observed any difference in the way I ate rice, drank water or cleaned the floor after the meal, যে মই আচৰিত হৈছিলোঁ তেওঁ মোৰ খাদ্য ভাত খোৱাৰ ক্ষেত্ৰত
পানী খোৱাৰ ক্ষেত্ৰত বা খাদ্য শেষ হোৱাৰ পিছত মজিয়াখন চাফা কৰাৰ ক্ষেত্ৰত কিবা পাৰ্থক্য বিচাৰি পাইছিল নেকি? When I was leaving his house, যেতিয়া মই তেওঁৰ ঘৰ এৰিছিলোঁ, সুব্ৰমণিয় আয়াৰ ইনভাইটেড মি, সুব্ৰমণিয় আয়াৰে মোক নিমন্ত্ৰণ জনাইছিল to join him for dinner again, পুনৰ ডিনাৰ খাবৰ বাবে the next weekend, পিছৰ সপ্তাহৰ শেষত। Observing my hesitation, মোৰ দুধুৰ-মধুৰ অৱস্থাটো লক্ষ্য কৰি বা নিৰীক্ষণ কৰি, he told me, তেওঁ মোক কৈছিল not to get upset, যে মন বেয়া নকৰিবলৈ বা বিব্ৰত নহবলৈ তেওঁ মোক কৈছিল, saying, কৈ, once you decide to change the system, এবাৰ যদি তুমি এটা চিষ্টেম সলনি কৰিবলৈ সিদ্ধান্ত লোৱা, such problems have to be confronted, তেনেকুৱা সমস্যাবোৰৰ কি হ'ব লাগিব? মুখামুখি হ'ব লাগিবই। confronted মানে হৈছে মুখামুখি। অৰ্থাৎ সমাজত চলি থকা কিবা এটা নিয়ম যদি আমি সলনি কৰিব খোজো, তেতিয়াহ'লে আমি বিভিন্ন পৰিস্থিতিৰ কি হ'ব লাগিব? মুখামুখি হ'ব লাগিবই। গতিকে আমি সেই কথাবিলাকত মন বেয়া কৰা উচিত নহয়। When I visited his house the next week, যেতিয়া মই পিছৰ সপ্তাহত তেওঁৰ ঘৰলৈ গৈছিলোঁ, সুব্ৰমণিয় আয়াৰ্ছ ৱাইফ took me inside her kitchen, সুব্ৰমণিয় আয়াৰৰ ঘৈণীয়েকে মোক নিজে পাকঘৰৰ ভিতৰলৈ লৈ গৈছিল, and served me food with her own hands, আৰু তেওঁ নিজ হাতেৰে মোক খাদ্য পৰিৱেশন কৰিছিল। Then the Second World War was over, তাৰপিছত দ্বিতীয় বিশ্বযুদ্ধ শেষ হৈছিল, and India's freedom was imminent, আৰু ভাৰতবৰ্ষৰ স্বাধীনতা imminent মানে হৈছে আসন্ন বা অনিবাৰ্য। ভাৰতৰ স্বাধীনতা আসন্ন হৈ পৰিছিল। Indians will build their own India, declared গান্ধীজী। গান্ধীজীয়ে ঘোষণা কৰিছিল যে ভাৰতীয়সকলে নিজৰ ভাৰতবৰ্ষ নিজে গঢ়িব। The whole country was filled with an unprecedented optimism. Optimism মানে হৈছে আশাবাদ, আৰু unprecedented মানে হৈছে অভূতপূৰ্ব। আৰু গোটেই দেশখনে এক অভূতপূৰ্ব আশাবাদেৰে ভৰি পৰিছিল। I asked my father for permission to leave Rameswaram. মই মোৰ দেউতাক ৰামেশ্বৰম এৰাৰ বাবে অনুমতি বিচাৰিছিলোঁ, and study at the district headquarters in ৰামনাথপুৰম, আৰু ৰামনাথপুৰমৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ অৰ্থাৎ জিলা সদৰত পঢ়িবৰ বাবে। অৰ্থাৎ কালামে তেতিয়া যিহেতু ভাৰতবৰ্ষ স্বাধীন হ'ল আৰু দেশৰ পৰিস্থিতি সুস্থিৰ হ'ল, সেয়ে তেওঁ ৰামেশ্বৰম এৰি ৰামনাথপুৰমৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত পঢ়িবলৈ যাবৰ বাবে দেউতাকৰ পৰা অনুমতি বিচাৰিছিল। He told me as if thinking aloud, তেওঁ ভালদৰে ভাবি চাই কৈছিল, আবুল, I know you have to go away to grow, যে আবুল, মই জানো তুমি ডাঙৰ হ'বলৈ হ'লে বা জীৱনত উন্নতি কৰিব খুজিলে বাহিৰলৈ যাবই লাগিব। Does the seagull not fly across the sun alone and without a nest? seagull চৰাইবোৰে আকাশৰ বহু ওপৰত ৰ'দৰ মাজেৰে অকলে অকলে বাহ নোহোৱাকৈ উৰি নুফুৰে জানো? অৰ্থাৎ seagull চৰাইবোৰে যিদৰে আকাশৰ বহু উচ্চতালৈ উৰি যায়, ঠিক তেনেকৈ কালামেও নিজৰ লক্ষ্য প্ৰাপ্তিৰ বাবে অকলে আগবাঢ়ি যাব লাগিব। এই seagull হৈছে এবিধ সাগৰীয় চৰাই। He quoted Khalil Gibran to my hesitant mother. Khalil Gibran, এই Khalil Gibran হৈছে এগৰাকী লাবানিজ আমেৰিকান পয়েট এণ্ড ৰাইটাৰ, আৰু তেওঁ লেবাননত জন্মগ্ৰহণ কৰিছিল। এণ্ড হেজিটেণ্ট মাদাৰ মানে কালাম যেতিয়া ঘৰ এৰি যাব ওলাইছিল, তেতিয়া তেওঁৰ মাকো কিছু দুধুৰ মধুৰত পৰিছিল, আৰু তেতিয়া কালামৰ দেউতাকে কৈছিল যে, অৰ্থাৎ উদ্ধৃতি দি কৈছিল, হি কোটেড খলিল জিব্ৰান টু মাই হেজিটেণ্ট মাদাৰ, দুধুৰ মধুৰ অৱস্থাত থকা মোৰ মাক খলিল জিব্ৰানৰ উদ্ধৃতি এটা দি কৈছিল, ইউৰ চিলড্ৰেন আৰ নট ইউৰ চিলড্ৰেন, তোমাৰ ল'ৰা ছোৱালীবোৰ তোমাৰ ল'ৰা ছোৱালী নহয়। দে আৰ দ্য ছানছ এণ্ড ডটাৰ্ছ অৱ লাইফছ লঙিং ফৰ ইটছেল্ফ, জীৱনটোত নিজৰ বাবে লক্ষ্য প্ৰাপ্তিৰ যি ইচ্ছা, সিহঁত তাৰেহে ল'ৰা ছোৱালী। অৰ্থাৎ ল'ৰা ছোৱালীৰ ইচ্ছা অনুসৰিহে সিহঁতৰ জীৱন আগবাঢ়ে। দে কাম থ্ৰু ইউ, সিহঁত তোমাৰ জৰিয়তে আহিছে, বাট নট ফ্ৰম ইউ, কিন্তু তোমাৰ পৰা নহয়। ইউ মে গিভ দেম ইউৰ লাভ, তুমি সিহঁতক তোমাৰ স্নেহ দিব পাৰা, বাট নট ইউৰ থটছ, কিন্তু তোমাৰ চিন্তাধাৰা সিহঁতৰ ওপৰত জাপি দিব নোৱাৰা। ফৰ দে হেভ দেয়াৰ অ'ন থটছ, কাৰণ সিহঁতৰ নিজা নিজা চিন্তাধাৰা আছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মাই চাইল্ডহুড নামৰ পাঠটিৰ অসমীয়া আলোচনা ইমানতে শেষ হৈছে। ধন্যবাদ।